কিন্তু এতিয়া দুই এটা কথালৈ আহোঁ আপোনাৰ সম্ভৱ মনত আছে দুহেজাৰ ষোল্ল চনৰ জুলাই মাহত আপোনাৰ এটা সাক্ষাৎকাৰ গ্ৰহণ কৰা হৈছিলে মৰমদেন নিউজ কাৰ্ড আৰু অসম যদি চৰ্চিত হৈছিলে আপোনাৰ সমষ্টি কি আপোনাৰ ৰাজনৈতিক মহলত তাত মোৰ এটা প্ৰশ্নৰ উত্তৰত আপুনি কৈছিলে যে এতিয়া চৰকাৰখনৰ মাত্ৰ দুমাহ হৈছে সেইখিনি সময়তো তেওঁলোকে কি তৈল খণ্ডৰ ব্যক্তিগতকৰণ বিভিন্ন তেনেকুৱা হেৰি কৰিছিলে তেতিয়া আপুনি এটা প্ৰশ্নৰ উত্তৰত কৈছিলে যে পোন্ধৰ বছৰীয়া শাসন কৰাৰ পিছত বিজেপিয়ে চৰকাৰ গঠন কৰিছে আমি যদি এতিয়াই প্ৰটেষ্ট কৰোঁ তেতিয়া মানুহে আমাক এটা বেয়া দৃষ্টিৰে চাব আমি অলপ কাম কৰাৰ সময় দিম আপোনাৰ এই কথাটো শুনি যোৱা বিগত চাৰি বছৰ আমি আপোনাৰ কাষত ইণ্টাৰভিউৰ কাৰণে অহা নাছিলোঁ বিভিন্ন কাৰণে আহিছিলোঁ কিন্তু চাৰি বছৰৰ পিছত এই কথা সুধিম এতিয়া যে বিগত সময়ছোৱাত আপোনালোকে সেই চৰকাৰখনৰ বিভিন্ন কথাৰ কেনেকৈ প্ৰটেষ্ট কৰিব পালে তেওঁলোকে আমি কৈছিলে যে দুমাহত আমি সময় দিলোঁ কিন্তু কাম সকলো কৰিব পৰা নাই কিন্তু আমি সময় চাওঁ এতিয়া চাৰে চাৰি বছৰত কি ক'ব যে তেওঁলোকে ছাকচেছ নে ফেইলৰ আৰু আপোনালোকে এই ছাকচেছ ফেইলৰ বা যদি ফেইলৰ হৈছে কংগ্ৰেছ দলে দলগতভাৱে দলীয়ভাৱে সাংগঠনিকভাৱে এই কথাবিলাকৰ প্ৰকৃত প্ৰতিবাদ গঢ়ি তুলিব পাৰিছেনে চাওক প্ৰথম কথা হ'ল বিজেপি সেই সময়ত মই একদম আপুনি এপ্ৰপ্ৰিয়েটলি কৈছে দুই মাহ পিছত যে মই এতিয়াই মন্তব্য দিয়াটো ঠিক নহয় কিছুদিন যাওক সঠিকভাৱে আপুনি স্মৃতি ৰোমন্থন কৰিছে আজি চাৰে চাৰি বছৰত আপুনি দুটা কথা সুধিছে এটা হ'ল বিজেপিৰ কৃতকাৰ্যতা কিমান বিফলতা কিমান দ্বিতীয়তে আমাৰ কংগ্ৰেছৰ ফালৰ পৰা কি কৰা হৈছে দুয়োটা এছপেক্ট মই ক'ম প্ৰথম কথা হ'ল আপোনালোকে গোটেই আজি অসমবাসীয়ে দেখিছে আপোনালোকেও দেখিছে তেওঁলোকে দুহেজাৰ ষোল্ল চনত যেতিয়া চৰকাৰ আহিছিলে চৰকাৰ গঠন কৰিছিলে নিৰ্বাচনৰ সময়ত তেওঁলোকৰ মূল ইছ্যু আছিলে যে অসমৰ পৰা এজন এজনকৈ বিদেশী ইয়াৰ পৰা খেদি দিব এইটোৱে কিন্তু মূল ইছ্যু আছিলে তেওঁলোকে মোগল শৰাইঘাটৰ হেকৰন এনেকুৱা ধৰণৰ কথাবোৰ কৈছিলে কিন্তু আজি চাৰে চাৰি বছৰত কি দেখিলোঁ আমি এজন বিদেশী তেওঁলোকে খেদিব পাৰিলেনে তেওঁলোকে বৰঞ্চ কা আইন আনিখন কা কা আইন আনি তেওঁলোকে অনামুচলিম হিন্দু খ্ৰীষ্টান আদি অনামুছলিম বিদেশীক তেওঁলোকে ৰঙা দলি চাপাৰি দিলে এতিয়া অসমখন বিদেশীৰ চৰণীয়া পথাৰ হ'ব দুই নম্বৰ কথাটো হ'ল যে অনামুছলিমৰ কথা বাদ দিলোঁ হিন্দু খ্ৰীষ্টান বৌদ্ধ মুছলমান এজন খেদিব পাৰিলেনে তেওঁলোকে এই চাৰে চাৰি বছৰত তেওঁলোকে ধৰি ল'লোঁ হিন্দুৰ ফেভাৰত কাম কৰি আছে সেইটো আমাৰ সংবিধানে এলাও কৰক নকৰক সেইটো এটা বেলেগ কথা তেওঁলোকৰ নীতি সেইটো মই ছাপৰ্ট নকৰোঁ আমাৰ সংবিধানে ছাপোৰ্ট কিন্তু কথা হ'ল যে তোমালোকে যোৱা চাৰে চাৰি বছৰত মুছলমান কেইজন খেদিলা বাংলাদেশী বিদেশী আজিলৈকে নাই কোনেও তেওঁলোকৰ কেন্দ্ৰত দুই তৃতীয়াংশ সমৰ্থনত তেওঁলোকৰ চৰকাৰ আছে অসমত তেওঁলোকৰ প্ৰায় দুই তৃতীয়াংশ প্ৰায় নব্বৈ জন সদস্যই তেওঁলোকৰ এশ ছাব্বিছজনৰ তেওঁলোকে যোৱা চাৰে চাৰি বছৰত হিন্দুৰ কথা বাদ দিলোঁ মুছলমান এজন কিয় খেদিব নোৱাৰিলে আজি বাংলাদেশ এখন সৰু ৰাষ্ট্ৰ সেই বাংলাদেশৰ লগত আজিলৈ চাৰে চাৰি বছৰত বিদেশী প্ৰত্যাৰ্পণ চুক্তি কৰিবলৈ কেন্দ্ৰক বাধ্য কৰাব নোৱাৰিলে আমি যোৱা চাৰে চাৰি বছৰত কি দেখিলোঁ তেওঁলোকে কিছু মানুহ আদালতৰ ৰায়ৰ গইনা লৈ প্ৰায় দুই তিনি হাজাৰ মানুহ ডিটেনশ্যন কেম্পত ৰাখি থলে ডিটেনশ্যন কেম্পত ৰাখি থোৱাটোৱে বিদেশী সমস্যাৰ সমাধান নবুজাই ডিটেনশ্যন কেম্পত কাৰ খাইছে তেওঁলোকে এই দুই তিনি হেজাৰ মানুহৰ ভৰণ পোষণৰ কাৰণে টকা ক'ৰ পৰা গৈছে আমাৰ দুখীয়া ৰাইজৰ কৰ কাটলৰ পইচা গৈছে গতিকে তেওঁলোকে যিটো মূল ইছ্যু আছিলে যে তেওঁলোকে বিদেশী খেদিব সম্পূৰ্ণৰূপে ব্যৰ্থ মই অসমৰ প্ৰেক্ষাপটত কৈছোঁ দুই নম্বৰ আহক তেওঁলোকে কৈছিলে চাকৰি দিব মোদীয়েটো অল ইণ্ডিয়া ভিত্তিক বছৰি দুই কোটিকৈ চাকৰি দিব দিয়াৰ কথা কৈছিলে কেইজন চাকৰি দিলে আপোনালোকে যদি পোন্ধৰ চনৰ অসমৰ আনএমপ্লয়মেণ্ট প্ৰব্লেম চাই আজি যদি আনএমপ্লয়মেণ্টৰ সমস্যা চাই জিঅ'মেট্ৰিক প্ৰগ্ৰেছনত আনএমপ্লয়মেণ্ট বাঢ়ি গৈছে নিবনুৱা যুৱক যুৱতী তেওঁলোকে চাকৰি দিব পৰা নাই বৰঞ্চ অসমৰ বিভিন্ন বিভাগত থকা খালী পেদত চাকৰি দিওঁতেও দিওঁতেও তেওঁলোকে এনেকুৱা কেলেংকাৰী কৰিছে আজি এছ আই কেলেংকাৰীকে কওক আজি পি এন আৰ ডি গ্ৰামোন্নয়নৰ কেলেংকাৰী কওক সকলো ৰাইজৰ সন্মুখত তেওঁলোকে আজি তাৰপিছত আপোনালোকে চাওক ৰাই তেওঁলোকে কিছুমান চমক দিয়ে এইটো বিজেপিৰে নীতি দিল্লীটো চমক দিয়ে নোটবন্দী কি কৈছিলে মোদীয়ে নোটবন্দী কৰা তোমালোকে মাত্ৰ তিনিমাহ সময় দিয়া তাৰপিছত নহ'লে মোক জ্বলাই মাৰিবা কি বেনিফিট হ'ল ব্লেক মানি অনাৰ কথা কৈছিলে ফেইলিউৰ হ'ল তেওঁলোকে অসমতো একেধৰণৰ চমক দিয়া আৰম্ভ কৰিলে তেওঁলোকে টুইন টাৱাৰ বনাব কিবা কিবি বহু জাতিক কোম্পানী আজিলৈকে এটা ইণ্ডাষ্ট্ৰী তেওঁলোকে স্থাপন কৰিব পাৰিলেনে আজি প্ৰতিটো ক্ষেত্ৰতে তেওঁলোকে সম্পূৰ্ণৰূপে বিফল তাতোকৈ ডাঙৰ কথা এই কা আইনখন গৃহীত কৰাই তেওঁলোকে অসমীয়া জাতি অসমীয়া ভাষা সম্পূৰ্ণৰূপে তেওঁলোকে মৃত্যুৰ গঢ়লৈ ঠেলি দিব খুজিছে সংকটলৈ ঠেলি দিব খুজিছে মই এইটোকে ক'ম এতিয়া আহিলে আপোনালোকৰ আৰু বহু কথা আছে তেওঁলোকৰ মই অভাৰ অল ক'লোঁ এতিয়া আহিলে কংগ্ৰেছ দলৰ কিমানখিনি প্ৰতিবাদ কৰিলে চাওক মই এই কথাবিলাক ৰাইজৰ মাজলৈ ইমান ব্যৰ্থতাৰ মাজতো আপোনালোকে পইণ্ট আনিবলৈ সক্ষম হ'লনে নাই মই দলৰ মোৰ দলৰ কোনো নেতা নহয় মই এজন সৰু কৰ্মী আচলতে এই উত্তৰটো আমাৰ দলীয় কোনোবা নেতাই দিলে বেছি এপ্ৰপ্ৰিয়েট হ'লহেঁতেন দলীয় কথাবোৰত মই এজন বিধায়ক হয় কিন্তু মই এজন কংগ্ৰেছ দলৰ সদস্যই মাথোন এনেকুৱা দলীয় কথাবোৰ উত্তৰ দিয়াৰ কাৰণে মই এপ্ৰপ্ৰিয়েট পাৰ্চন নহয় তথাপি মই কৈছোঁ চাওক আজি আমাৰ বিধানসভাতেই চাওক তেওঁলোকে উচ্ছেদ সম্পৰ্কীয় হওক বিভিন্ন কথা কালৈ হওক বিভিন্ন সময়ত আমি জোরদার প্রতিবাদ করছো তারপরে দলীয় আমার দলর ফালেরপরা আজি প্রতিদিনই এটা এটা প্রতিবাদ হয়ে আছে আর হজোর আমার দলীয় সভাপতি ৰিপুন বরা ডাঙরিয়া তখন যথেষ্ট সক্রিয় মই নিজে ব্যক্তিগতভাবে অনুভব কৰিব করবেন দ্বিতীয় এজন মানুহ হ'লে বোধহয় এই কষ্ট কৰিব নোৱাৰিলেহেঁতেন তেওঁ আজি শদিয়াৰ পৰা ধুৱৈলৈ যিধৰণে ঢপলিয়াই ফুৰিছে প্ৰত্যেকটো কাৰ্য ক্ষেত্ৰত তেওঁ যিধৰণে সন্মুখৰ পৰা নেতৃত্ব দিছে মই ভাবোঁ কংগ্ৰেছ দলে এজন সুযোগ্য নেতা পাইছে আৰু প্ৰতিটো ক্ষেত্ৰতে প্ৰতিবাদ যি ধৰণে হ'ব লাগে এই ধৰণে তেওঁৰ নেতৃত্বত হৈ আছে তেওঁ নিৰ্বাচন আহিছে কাৰণে সেই তিনিমাহ তিনিমাহ কষ্ট কৰিছে লকডাউনৰ সময়তো লকডাউনৰ ঠিক বানপানীৰ মাজৰ পৰা তেওঁ ঘূৰা আৰম্ভ কৰিছে কিন্তু বিগত চাৰি বছৰৰ সময়ছোৱাত বিশেষ দেখা পোৱা না এতিয়া নিৰ্বাচনকেন্দ্ৰিকভাৱে তেওঁ এই ব্যস্ততাটো বা এই যিটো সক্ৰিয়তাটো দেখুৱাইছে নেকি এইটো শুদ্ধ নহয় কথাটো আপোনালোকে যদি অলপ গোটেই ঘটনাক্ৰম চাই প্ৰথমৰ পৰাই প্ৰতিবাদ হৈ আছে বিধানসভাতো কওক বা বাহিৰতো দলৰ মজিয়াতো হওক কিন্তু এইটো স্বাভাৱিক প্ৰক্ৰিয়া যে নিৰ্বাচন আহিলে এইটো অলপ মমেণ্টাম লয় কিন্তু এই কথাটো শুদ্ধ নহয় যে জাষ্ট ছমাহৰ পৰা কৰি আছে যোৱা চাৰি বছৰে নিৰন্তৰ তেখেতৰ নেতৃত্বত এই কংগ্ৰেছ দলে এই মোদী চৰকাৰৰ আজি ধৰক নোটবন্দী এইটোতো বহুদিন হৈ গ'ল টু থাউজেণ্ড চেভেণ্টিনৰ ডিচেম্বৰ তেতিয়া গোটেই অসম যদি আমি প্ৰতিবাদ কৰিছিলোঁ তেওঁলোকে যেতিয়া আমাৰ তৈল ক্ষেত্ৰবোৰ বিক্ৰী কৰিলে সেইটোতো বহুদিন হৈ গ'ল তেতিয়াও আমাৰ কংগ্ৰেছ দলৰ ফালৰ পৰা প্ৰতিবাদ কৰা হৈছে প্ৰতিটো ক্ষেত্ৰতে কংগ্ৰেছ দলৰ ফালৰ পৰা প্ৰতিবাদ কৰা হৈছে এতিয়া নিৰ্বাচন ওচৰ চাপি অহাৰ লগে লগে তেওঁলোকৰ ব্যৰ্থতাবোৰ বিজেপি চৰকাৰৰ ব্যৰ্থতাবোৰ আৰু স্পষ্টভাৱে প্ৰতিফল্লিত হৈ আছে যে নোৱাৰিলে আৰু সেইকাৰণে আমাৰ প্ৰতিবাদো আৰু অলপ চোকটো বাঢ়িছে আৰু এটা প্ৰসংগ শেহতীয়াকৈ আপোনালোকৰ নতুন কেন্দ্ৰীয় পৰ্যবেক্ষক জিতেন্দ্ৰ সিং আহিছিলে আৰু তেওঁ এখন সভাত এটা গুৰুত্বপূৰ্ণ মন্তব্য দিলে যে যিসকলে কাম কৰিব তেওঁলোকে পুৰস্কাৰ পাব আৰু যিসকলে চেহেৰা দেখুৱাব তেওঁলোকে তিৰস্কাৰ পাব এই প্ৰসংগই আপোনালোকৰ সম্পৰ্কিত কৰিব বিচাৰিছোঁ বহু নেতাক দেখিলোঁ তেওঁৰ কাষত থিয় হৈ আছে বা আপোনালোকৰ হোটেল গেন্দ্ৰীয় এখন প্ৰেছমিট হৈছিল ভিন্ন নেতা দেখিছোঁ কিন্তু শ্বেৰমান আলী চাহাবক দেখা নাপালোঁ এতিয়া তেওঁৰ যিটো কথা যে কাম কৰিলে পুৰস্কাৰ চেহেৰা দেখিলে তিৰস্কাৰ আপুনি তেওঁক লগ নহয় তেওঁৰ কাষত থিয় নহয় সমষ্টিত বা কামত ব্যস্ত আছিল নেকি চাওক মই অলপমান বেছিভাগ মানে মোৰ সমষ্টি যিহেতু পশ্চাদপদ যথেষ্ট বেকৱাৰ্ড মই সেইকাৰণে অলপমান দলীয় আমাৰ সভাপতিৰ পৰাও অনুমতি লৈছোঁ যে মোৰ সমষ্টি যথেষ্ট বেকৱাৰ্ড মই বিৰোধী দলৰ এম এল এ সমষ্টিটো কাম কৰিবলৈ যথেষ্ট কষ্টৰ প্ৰয়োজন সেইকাৰণে মই বেছিভাগ সময় মই সমষ্টিৰ কাৰণেহে মই হে খৰচ সময় কোনদিনাখন প্ৰেছ কনফাৰেঞ্চত কথা আপুনি ৰেফাৰ কৰিছে সম্ভৱতঃ মই নাছিলোঁ নাছিল দুখন মিটিংত মাতিছিলে এখন হল মোৰ পাঠশালা মিটিং মই গৈছিলোঁ আৰু দ্বিতীয় এখন মিটিং আছিলে বি নিৰ্বাচন তাত মই গৈছোঁ কিন্তু তাৰ বাদে অযথা তেখেতে যিহেতু মোক কোৱাও নাই বা দলীয় নেতৃত্বৰ পৰা কোনো দায়িত্বও দিয়া নাই গতিকে মই আপুনি কোৱা ভাষাৰে চেহেৰা দেখাবলৈ মই যোৱাৰ যোৱা নাই মই বৰঞ্চ মই মোৰ সমষ্টিৰ কামতে ব্যস্ত হৈ আছিলোঁ হয় আচ্ছা এতিয়া নিৰ্বাচন অহাৰ লগে লগে আগন্তুক নিৰ্বাচনৰো বিভিন্ন কথা আহিব ত' আগন্তুক নিৰ্বাচনক লৈ আপোনাৰ ব্যক্তিগত সম্ভাৱনাবিলাক কেনেকৈ দেখিছে আৰু যদি আপুনি যদি প্ৰতিদ্বন্দ্বিতা কৰাৰ কথা কয় আমাক তেতিয়া আমাৰ প্ৰশ্ন এনেকৈ কৰিম যে আপুনি আকৌ এবাৰ এম এল এ কিয় হ'ব লাগে দুবাৰ হ'লে এই দুবাৰত কি আপুনি ইচ্ছাকৃতভাৱে কামবোৰ কৰিব নোৱাৰিলে নে এগৰাকী এম এল এ কাম কৰি শেষ কৰিব নোৱাৰে নে এগৰাকী এম এল এ ৰাস্তা ঘাটৰ কাম কৰাৰ বাহিৰেও আৰু ৰাইজৰ লগত এটা নিৰাপত্তা হিচাপে থকাটো জৰুৰী কিয় আকৌ এবাৰ আপুনি এম এল এ হ'ব লগাৰ প্ৰয়োজন আছে চাওক এটা সমষ্টি কামর কেতিয়াও শেষ নহয় এটা আহে এটা পয়েন্ট আহে যি লেভেলত বোলে সৰু সুৰা কাম রাস্তাঘাট যুগ বেসিক দৰকাৰ দরকার নয় মেণ্টেল ডেভেলপমেন্টর কারণে সে রাস্তাঘাট ঘাট হৈ গল গৰাখহনীয়া নিয়ন্ত্রণ হৈ গল স্বাস্থ্যর কারণে কোনো অসুবিধা নাই হসপিটাল আছে ডক্টর আছে শিক্ষার কারণে কোনো অসুবিধা নাই তেতিয়া হাউ টু ডেভেলপ দি মেণ্টেলিটি লাইব্ৰেৰী স্থাপন কৰিব লাগিব অডিটৰিয়াম সাংস্কৃতিক ছাইডত যাব লাগিব এনেকুৱা কথা আছে মই এইটো প্ৰিলিমিনেৰি হিচাপে কৈ থ'লোঁ মোৰ সমষ্টিত চাওক এতিয়াও যোৱা দহটা বছৰত বহু কাম কৰিছোঁ বিৰোধী এম এল এ থকা সত্বেও আপোনালোকে জানি সুখী হ'ব মোৰ সমষ্টিত প্ৰায় অকল প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনাৰ অধীনতে আঠশ কোটি রাস্তা রাস্তাঘাট হয়েছে তিনশো কিলোমিটার রাস্তা পকি হয়েছে অকল এটা স্কিমত প্রধানমন্ত্রী গ্রাম সড়ক যোজনাত মই এশ বারো পকী দলং অকল প্রধানমন্ত্রী গ্রাম সড়ক যোজনার অধীনত করেছো আর এটা ইকনমিক ইম্পর্টেন্স হেড এটা স্কিম স্কিম অসমত এটা স্কিম সেংশন হয়েছে সেই মোৰ বাঘবর সমিত এশ কোটি টকার তারপরে এসোপটি আদি বিভিন্ন আঁচনির অধীনেদি অধীনত আপনার যোগাযোগের ক্ষেত্ৰত আর বহু কাম করা হয়েছে গড়াখনিয়ার কারণে মই ক'লোৱে প্ৰায় পঞ্চাছ কোটি টকামানৰ কাম ইতিমধ্যে সম সমাপ্ত হৈছে আৰু বহু কাম কৰি আছে দুশ কোটি টকা বিকিৰ কাৰণে আহি আছে অহা পাঁচ বছৰ হ'ব চাৰিশ কোটি টকা এছিয়ান ডেভেলপমেণ্টৰ পৰা আহিব বহৰিৰ পৰা বাগবৰ তাৰোপৰি আইমানা নিয়ন্ত্ৰণ কৰিবলৈ আছে আইমানা এতিয়াও কাম কৰিব পৰা নাই সৰু সুৰা কাম হৈছে দুই কোটি চাৰি কোটি টকাৰ কাম হৈছে জল জ্বলি নিয়ন্ত্ৰণ কৰিব লাগিব চ' গৰাখনীয়াৰ কাৰণে বহু কাম এতিয়াও কৰিবলৈ আছে যোগাযোগৰ ক্ষেত্ৰতো যদিও মই এইখিনি কৰিছোঁ এতিয়াও মোৰ বহুকেইটা কাম ডাঙৰ ডাঙৰ কাম আছে যেনে চৰত মই প্ৰায় ডেৰশ কিলোমিটাৰ ৰাস্তা পকী হৈছে পঁয়ত্ৰিশখন uh, বা দলং পকী হৈছে কিন্তু মূল কানেক্টিভিটি যিটো জলজ্বলি নদীৰ ওপৰত তিনিখন দলঙৰ প্ৰয়োজন সেই তিনিখন দলং এতিয়ালৈ বনাব পৰা নাই গতিকে এইটো দৰকাৰ আছে ইয়াৰ উপৰি দক্ষিণ পাৰ উত্তৰ পাৰ সংযোগী বামুণডৰাৰ পৰা নগৰবাৰলৈ এখন আৰ চি চি দলঙৰ প্ৰয়োজন আছে প্ৰয়োজন আছে বুলি মই ভাবোঁ তাৰোপৰি কাবাইটাৰীৰ পৰা দৌলাহালৈ এখন হাইৱেৰ প্ৰপজেল দিয়া আছে সেই হাইৱেটো কৰিবলৈ আছে শিক্ষাৰ ক্ষেত্ৰত এতিয়াও বহুখিনি কৰিবলগীয়া আছে যেনে আপোনাৰ মোৰ ময়নবাৰী চাইডেও তেতিয়াও ডিগ্ৰী কলেজ নাই মোৰ তিনিটা অঞ্চল এটা হ'ল মন্দিয়া অঞ্চল এটা চহৰ অঞ্চল এটা ময়নবুৰি অঞ্চল মোৰ মন্দিয়া অঞ্চলত দুখন কলেজ হৈ গ'ল চহৰ অঞ্চলত এখন আছে আৰু এখনৰ প্ৰস্তাৱ দিছোঁ আৰু এখন মডেল ডিগ্ৰী কলেজ তাত লাগে ময়নবৰী অঞ্চলৰ কাৰণে এখন কলেজ লাগে তিনিওটা জোনত তিনিটা আই টি আই লাগে তিনিওটা জোনত তিনিটা কস্তুৰবা গান্ধী বিদ্যালয় লাগে অন্ততঃ বাকবৰ সমষ্টি যিহেতু কৃষি প্ৰধান অঞ্চল তাত অন্ততঃ তিনিটা জোনত তিনিটা কল্ড ষ্ট'ৰেজ লাগে এনেকুৱা বহু কাম কৰিবলৈ আছে আৰু এই যে চাৰিশ কোটি টকা নদী নিয়ন্ত্ৰণৰ কাৰণে দুশ কোটি টকা বেকী নিয়ন্ত্ৰণৰ কাৰণে আৰু প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনা তাকো নতুনকৈ প্ৰায় পোন্ধৰশ কোটি টকাৰ ৰাস্তা অন্তৰ্ভুক্ত কৰা হৈছে তিনিশ ৰাস্তা এই কামবোৰ যাতে ভালকৈ হয় তাৰ তদাৰক কৰিব লাগিব আৰু আপোনালোকে জানি সুখী হ'ব অসমবাসীয়ে যে অসমৰ ভিতৰত প্ৰথম গোটেই উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত সৰ্বোচ্চ প্লেনটেশনের কাম প্রায় দুশো কোটি টাকার প্লেন্টেশনের কাম সমষ্টিত স্যাংশন হয়ে আছে তিনি বছর হব এই কামব ভালকে যদি তদারক করা না যায় আকো যাওয়ার সম্ভাবনা সে কারণে মানে ভাবো মূর এটা মনের হাবিয়াস যে বাঘবর এটা একটা মডেল ম কনভাৰ্ট কৰিম তাৰ কাৰণে বেচিক ইনফ্ৰাষ্ট্ৰাকচাৰ তৈয়াৰ কৰোঁতেই আৰু বোধ হয় শাসক পক্ষত থাকিলে যথেষ্ট খৰতকীয়া কৰিব পাৰি বিৰোধী পক্ষত থাকি যথেষ্ট কষ্ট কৰিবলগীয়া হয় চ' সেই বেচিক ইনফ্ৰাষ্ট্ৰাকচাৰ কৰাৰ পিছত তাৰপিছত যিখিনি মই ক'লোঁ কালচাৰেল ডেভেলপমেণ্ট লাইব্ৰেৰী স্থাপন আদি বিভিন্ন ক্ষেত্ৰত আগবাঢ়ি যাব লাগিব আৰু সাংসদ আব্দুল খালেকে কিবা সহায় কৰিছেনে নাই কাৰণ আপুনি তেওঁ যেতিয়া সাংসদ পদৰ বাবে প্ৰতিদ্বন্দ্বিতা কৰিছিল সেই সময়ত আপোনাৰ নামো যথেষ্ট চৰ্চিত হৈছিলে আমি কিন্তু আপোনাৰ প্ৰতিক্ৰিয়া লোৱা নাছিলোঁ যে সাংসদ পদৰ এইবাৰ চলমান আলী আহমেদে প্ৰতিদ্বিতা কৰিব অৱশেষত কিন্তু আব্দুল খালেকে টিকট পালে প্ৰতিদ্বন্দ্বিতা কৰিলে তাৰপিছত আপোনালোকৰ দুজনৰ সম্পৰ্ক কেনেকুৱা হ'ল বা তেওঁক বা সাংসদ পুঁজি বা তেনেধৰণৰ কিবা সমষ্টিটো দিয়াৰ ব্যৱস্থা কৰিলে নে বা আপুনি তেওঁক আশ চাবিছিল নে কেতিয়াবা মই তেখেতৰ ওচৰত সাংসদ পুঁজিৰ কাৰণে কেতিয়াও যোৱা নাই কাৰণ সাংসদ পুঁজিৰে বিধায়ক পুঁজিৰে সমষ্টিটোৰ বৰ বেছি এটা ডেভেলপমেণ্ট কৰিব নোৱাৰি কিন্তু মই তেখেতক সাংসদ হোৱাৰ আগতেও নিৰ্বাচনৰ সময়তো কৈছিলোঁ পিছতো কৈছোঁ যে খালেক ভাই যদি পাৰে আপুনি এই বামুণৰাটো নগৰবেৰা সংযোগী ব্ৰহ্মত্ৰৰ ওপৰত দলংখন কৰিব জলজলিৰ ওপৰত মোৰ তিনিখন দলঙৰ প্ৰয়োজন সেই তিনিখন দলং কৰিব মোৰ অন্তত আর বাগবর সমষ্টিতে আৰু তিনিখন মডেল ডিগ্ৰী কলেজৰ দরকার হেকিনি আপুনি কৰিব ব্রহ্মপুত্র আই আৰু বেকি আৰু জলজলি নদীর নিয়ন্ত্ৰণ কৰাৰ চেষ্টা কৰিব এই কথাকেটা টেখেটক কৈছো টেখেটে খুব আমৱত চেষ্টা কৰি আছে কিন্তু এতিয়ালৈ এটাও সফল হোৱা নাই মই ভাব অনাগত দিনতো টেখেটে চেষ্টা কৰিব वेलकम টু আনন্দৰাম বৰুৱা একাডেমি ডিগ্ৰী কলেজ পাঠশালা বৰপেটা আসাম অ্যাফিলিয়েটেড টু বৰোল্যান্ড युनिवৰ্সিটি এ আৰ বি ডিগ্ৰী কলেজ ইজ এ वेल नोन একাডেমিক ইনষ্টিটিউশন Where you can make your ambitions a reality, with a range of undergraduate B.A.B.A.C. and postgraduate M.A.M.S.E. courses in physics, chemistry, botany, geology, English, Assamese, education, and political science. Admission is going on. To know more about the courses and admission procedure, please visit our website www.arba.in or call us on 94351. Two three six four six and six zero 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 one six three three seven six and nine nine five four zero three nine three two nine and nine nine five four seven seven zero three two eight.